নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল সকলোৰে খবৰ ভাল নাই মই যে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ পাৰ্টছ গ্ৰামাৰৰ পাৰ্টছ অফ পিচ পিচৰ প্ৰশ্ন কিছুমান সকলোৱে ভালদৰে শুনি যাব আৰু যদি মোৰ চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব এইটো নতুন চেনেল হয় যাতে সকলোৱে ছাবস্ক্ৰাইব কৰে আগুৱাই যাত সহায় কৰে তাৰে আশা কৰি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ পাৰ্টছ অফ পিচ কেই প্ৰকাৰৰ আৰু কি কি এন্সাৰ পাৰ্টছ অফ পিছ আঠ প্ৰকাৰৰ নাওন প্ৰণাউন এডজেটিভ ভাৱ এড বা প্ৰিপজিশ্যন কনজাংচন ইণ্টাৰজেকশ্যন টু নম্বৰ নাউন বুলিলে কি বুজা এনচাৰ যি পদে কোনো বস্তু মানুহ জীৱ জন্তু ঠাই আদিৰ নাম বুজায় তাকেই নাউন বি নাউন বিশেষ বোলে অৰ্থাৎ ইংৰাজীত নাউন বুলি কয় অসমীয়াত বিশেষ্য বুলি কয় যেনে দিছ ইজ এ বক্স ইয়াত এইটো এটা চেণ্টেঞ্চ দিয়া হৈছে ইয়াত ধৰ ডৌ কাউ কেট এইবিলাক দিলেও হয় এক্সাম্পলত প্ৰনাওন থ্ৰী নাম্বাৰছ প্ৰাণাউন প্ৰণাউন বুলিলে কি বুজা এনচাৰ নাউনৰ সলনি ব্যৱহাৰ হোৱা পদক প্ৰণাউন সৰ্বনাম বোলে যেনে হি চি অৰ্থাৎ ধৰ ৰামক ৰাম বুলি নকয় সি আৰু চীতাক সীতাক চীটা বুলি নকয় চি যেনে চিটা চীটা ইজ এ গুড গাৰ্ল ইয়াত এনেকৈ ক'ব পাৰি চি ইজ এ গুড গাৰ্ল চি তাক চি ইজ এ গুড গাৰ্ল বুলিয়ে ক'ব পাৰি এডজেটিভ বুলিলে কি বুজা যি ৱাৰ্ডে নাউনৰ আগত বহি মানুহ কোনো জীৱ জন্তু নাইবা বস্তুৰ দুখ গুণ অৱস্থা সংঘা আদি বুজায় তাকে এডজেটিভ বা বিশেষণ বোলে যেনে ফেট টল একজাম্পল এ ফেট বয় এ টল মেন ফাৰ্ব এনচাৰ ফাইভ নম্বৰ ভাৰ বুলিলে কি বুজা এনচাৰ যিবিলাক শব্দই কোনো কাম কৰা বা হোৱা বুজায় সেইবোৰ শব্দক ভাব বা ক্ৰিয়া বোলে অৰ্থাৎ ইংৰাজীত ভাৰ অসমীয়াত ক্ৰিয়া ক্ৰিয়াপদ বোলে যেনে দ্য বয় প্লেইছ ল'ৰাটোৱে খেলি আছে এডভাৰ্ব এডভাৰ্ব বুলিলে কি বুজা এনচাৰ যি পদে ভাৰ্ব এডজেটিভ নাইবা আন ভাৰ্বৰ অৰ্থ স্পষ্ট কৰি দেখুৱাই দিয়ে তাকে এডভাৰ্ব বা ক্ৰিয়া বিশেষণ বোলে যেনে দ্য বয় ৰান্ছ ললি ল'ৰাটোৱে লাহে লাহে দৌৰে প্ৰিপজিশ্যন বুলিলে কি বুজা যি শব্দ নাউন বা প্ৰণাউনৰ আগত বহি বাক্যৰ আন শব্দৰ লগত সিহঁতৰ সম্বন্ধ দেখুৱায় সেইবোৰ পদক প্ৰিপজিশ্যন অব্যয় বোলে প্ৰিপজিশ্যন বা অব্যয় বোলে অসমীয়াত অব্যয় পদ বোলে ইংৰাজীত প্ৰিপজিশ্যন বোলে যেনে দ্য বুক ইজ অন দ্য টেবুল অৰ্থাৎ কিতাপখন মেজৰ ওপৰত আছে কনজাংচন বুলিলে কি বুজা এন্সাৰ যি শব্দই দুটা বা দুটা বাকক লগ লগায় তাক কনজাংচন বা সংযোজক অব্যয় বোলে যেনে দোষ আৰ ৰাজু এণ্ড ৰিনা হোৱা ৰাজু আৰু ৰিণা অৰ্থাৎ ইয়াত দুটা চেণ্টেঞ্চক চেণ্টেঞ্চক যোৰা লগাইছে অৰ্থাৎ ৰাজু আৰু ৰিণাক এটা চেণ্টেন্সত দুটা ইয়াত এন টোৱে সংযোগ কৰিছে নাইন নম্বৰ ইণ্টাৰজেকশ্যন বুলিলে কি বুজা যিবোৰ শব্দৰ দ্বাৰা সুখ দুখ ঘৃণা ভয় আনন্দ বিস্ময় ইত্যাদি ভাৱ প্ৰকাশ পায় তাক ইণ্টাৰজেকশ্যন বা ভাৱগোধ অব্যবলে যেনে হৰি উই হেভ অ'ন বা আমি জিকিলো এনেকুৱা ধৰণৰ বাক্যক ইণ্টাৰজেকশ্যন বুলি কোৱা হয় অৰ্থাৎ মানুহৰ দুখ সুখ এইবিলাক বুজোৱা আনন্দ বিস্ময় এইবিলাক বুজালে ইণ্টাৰজেকশ্যন বুলি কোৱা হয় সকলোকে এটাই অনুৰোধ কৰোঁ শেষত এই চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে মই আগলৈ এনেকুৱা ধৰণ এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ দি থাকিবলৈ আগ্ৰহী হওক তাৰে আশা কৰি মই আজিৰ ক্লাছটো ইমানতে সমাপ্ত কৰিছোঁ নমস্কাৰ